এতিয়া আমি গতিৰ সাৰ নিৰ্ণয় কৰিম গতিৰ সাৰনো কি বস্তু তাৰ লগত পৰিচয় হওক বেলেগ বেলেগ বস্তুৱে এটা প্ৰদত্ত দূৰত্ব অতিক্ৰম কৰিবলৈ বেলেগ বেলেগ সময় ল'বও পাৰে বেলেগ বেলেগ বস্তুৱে বেলেগ বেলেগ সময় ল'বও পাৰে কোনোবাই বাইক যে চলাই যায় কোনোবা পঞ্চাছ কিলোমিটাৰ প্ৰতি ঘণ্টা কোনোবাই থাৰ্টি কিলোমিটাৰ প্ৰতি ঘণ্টা কাৰোবাৰ এইট্টি কিলোমিটাৰ প্ৰতি ঘণ্টা হয়নে নহয় গতিকে যাৰ বেছি বেগত যাব তাৰ সময় কম ল'ব আৰু যাক কম বেগত যাব সময় কম ল'ল লাগিব আকৌ বেলেগ বেলেগ বস্তুৱে একে হাৰতে গতি কৰিব পাৰে বেলেগ বেলেগ বস্তুৱে একেহাৰতে একে বেগতে গতি কৰিব পাৰে গতিৰ হাৰ নিৰ্ নিৰ্ণয় কৰাৰ এটা অন্যতম পদ্ধতি এই ৰাহিটোকে দ্ৰুতি বুলি বস্তু এটাই একক সময়ত অতিক্ৰম কৰা দূৰত্বৰ যুগ হ'ল গতিৰ হাৰ নিৰ্ণয় কৰা এটা পদ্ধতি গতিৰ হাৰ নিৰ্ণয় কৰা এটা পদ্ধতি হয়নে বা গতিৰ হাৰ বুলিলে কি বুজা বস্তু এটাই একক সময়ত অতিক্ৰম কৰা দূৰত্বকে গতিৰ হাৰ তাৰ গতিৰ হাৰ বুলি কোৱা হয় হয়নে এই ৰাহিটোক দ্ৰোতি বুলি কোৱা হয় এই ৰাহিটোৰ নাম মানে এই গতিৰ হাৰৰ এই ৰাহিটোৰ নাম কি দ্ৰুতি দ্ৰোতিৰ আছে একক হৈছে মিটাৰ প্ৰতি ছেকেণ্ড এম এছ টু দ্বীপৰ মাইনাছন বা এম পাৰ এছ প্ৰতীকেৰে বুজোৱা হয় দ্ৰোতিৰ অন্যান্য একক হৈছে ছেকেণ্ড চেণ্টিমিটাৰ প্ৰতি ছেকেণ্ড আৰু কিলোমিটাৰ প্ৰতি ঘণ্টা হিচাপে প্ৰকাশ কৰে বাইক চলোৱাৰ কথাটো ক'লোঁ যে কিলোমিটাৰ প্ৰতি ঘণ্টা হয়নে নহয় বস্তু এটা দ্রুতি নির্দিষ্ট করবলে আমাক কেবল তার মানর প্ৰয়োজন বস্তু এটা দ্রুতি নির্দিষ্ট করবলে হলে তার প্ৰয়োজন বস্তু বস্তুর দ্রুতি স্থির হওয়ার প্রয়োজন নয় বেশিরভাগ ক্ষেত্রতে বস্তুর গতি কি হয় বিহম হয় বিহম গতি সুহম গতিত চলা বস্তু এটা কুয়াশুন আমার তুমি দেখা পাইছা সুহম গতি যাওয়া সুহম গতি যা আমি বস্তু মানে বেছিভাগ দ্ৰুতি আমাৰ ফালে বিহম গতিত চলে সেইবাবে এনেবোৰ ক্ষেত্ৰত বস্তুৰ গতিৰ হাৰ গড় দ্ৰুতিৰে প্ৰকাশ কৰা হয় বস্তুৰ গতিৰ হাৰটো গড় দ্ৰুতিৰে প্ৰকাশ কৰা হয় বস্তু এটাই অতিক্ৰম কৰা মোট দূৰত্বক মোট অতিবাহিত সময়ৰে হৰণ কৰিলে ইয়াৰ গড় দ্ৰুতি পোৱা যায় গড় দ্ৰুতি অতিক্ৰম কৰা দূৰত্ব বাই অতিবাহিত সময় যদি বস্তু এটাই টি সময়ত বস্তু এটাই টি সময়ত এছ দূৰত্ব অতিক্ৰম কৰে তেনেহ'লে ইয়াৰ জ্ৰুতি ভি যোগটো এস বাইটি ইয়াক উদাহরণে গাড়ি এখনে এশ কিলোমিটার দূরত্ব দুই ঘণ্টা সময় অতিক্রম করলে ইয়ার গড় দ্রুতি হব ফিফটি কিলোমিটার পার আওয়ার গাড়িখানে সকল সময়তে ফিফটি কিলোমিটার পার আওয়ার ব্যাগত যাওয়া নয় কত ইয়ে বেশি দ্রুত গেছে ইয়াতক এই মন্থর দ্রুতিত গেছে এতে আমি এইখিনিত কি কি প্রশ্ন হয় প্রশ্ন উত্তরখিনিস চাইলেও প্রশ্ন চাই এই উদাহরণের এই অঙ্ক সমস্যাটো মই সমাধান করে তোমালোকলৈ আগবঢ়াই আস এতিয়া আমি প্ৰশ্ন উত্তৰখিনি চাওক দ্ৰুতি কাক বোলে ইয়াৰ এছ একক লিখা বস্তু এটাই একক সময়ত মানে এক ছেকেণ্ডত এক মিনিটত বা এক ঘণ্টাত অতিক্ৰম কৰা দূৰত্বক দূৰত্বৰ জোখক দ্ৰুতি বুলি ইয়াৰ এছ একক হ'ল মিটাৰ প্ৰতি ছেকেণ্ড এছ আই একক যিটো মিটাৰ প্ৰতি ছেকেণ্ড গড় দ্ৰুতি কি বস্তু এটাই অতিক্ৰম কৰা মোট দূৰত্বক মুঠ অতিবাহিত সময়েৰে হৰণ কৰিলে ইয়াৰ গড় দ্ৰুতি পোৱা যায় গড় দ্ৰুতি যুগৰটো মোট অতিক্ৰম কৰা দূৰত্ব বা অতিবাহিত মোঠ সময় যদি বস্তু এটা টি সময়ত দহ মিনিটত পাঁচ ছেকেণ্ডত যিকোনো হ'ব পাৰে টিমান চলক ব্যৱহাৰ হৈছে সময়ত এছ দূৰত্ব অতিক্ৰম কৰিলে কৰে এছ দূৰত্ব অতিক্ৰম কৰে তেনেহ'লে ইয়াৰ দ্ৰুতি ভি হ'ব ভি ইজকুৱেল টু এছ বাই টি এইটো হৈছে গড় দ্ৰুতিত আমি এইটো ব্যৱহাৰ কৰি সমস্যা সমাধান কৰিম এতিয়া আমি পৰৱৰ্তী উদাহৰণ উদাহৰণ এইট পইণ্ট ওৱান উদাহৰণটো সমাধান কৰিবলৈ কৰিবলৈ আগবাঢ়োঁ এহ এক পৃষ্ঠাৰ উদাহৰণ এইট পইণ্ট ওৱান বস্তু এটাই ষোল্ল মিটাৰ দূৰত্ব চাৰি ছেকেণ্ড আৰু তাৰপিছত ষোল্ল মিটাৰ দূৰত্ব দুই ছেকেণ্ডত অতিক্ৰম কৰে বস্তুটোৰ গধ দ্ৰুতি কিমান হ'ব এইটো নিৰ্ণয় কৰিবলৈ ষোল্ল মিটাৰ আৰু ষোল্ল মিটাৰ মুঠ দূৰত্ব এছ ইজ ইকুৱেল টু ছিক্সটিন মিটাৰ প্লাছ ছিক্সটিন মিটাৰ ইজ ইকুৱেল টু থাৰ্টি টু মিটাৰ তাৰপিছত মুঠ সময় আমি দুয়োটা দূৰত্বৰ সময়খিনি আমি যোগ কৰি দিলে মোঠ সময় পাই যাম মোঠ সময়টোক আমি টি দিব যাম কিমান ফ'ৰ ছেকেণ্ড প্লাছ টু ছেকেণ্ড ইজ ইকুৱেল টু ছিক্স ছেকেণ্ড এতে একে গড় দ্ৰুতি ইজ ইকুৱেল টু কিমান ভি ইজকুৱেল টু এছ বাই টি আমি এইটো পাইছিলোঁ এতিয়া এছৰ মান কিমান পালোঁ থাৰ্টি টু টিৰ মান কিমান ছিক্স ইজ ইকুৱেল টু কিমান হ'ব ছয় দি ছয় পাঁচ গুণে ত্ৰিছ ফাইভ পইণ্ট কিমান হ'ব ছয় পাঁচ গুণে বিছ ছয় পাঁচ গুণে ত্ৰিছ বিছ ছয় তিনি গুণে ওঠৰ ছয় তিনি গুণে ওঠৰ ওঠৰ হৈ থাকিব এইটো মিটাৰ পাৰ ছেকেণ্ড আমাৰ আনচাৰ সমাধান কৰা হৈ গ'ল এইটো সহজ তোমালোকে ভয় খাব নালাগে তোমালোকে মোৰ ভিডিঅ'বোৰ একাধিক্ৰমে চাবলৈ হ'লে মোৰ প্ৰতিটো ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত প্রটো লিংক মোৰ চেনেলৰ লিংক দিয়া থাকে য'তো ক্লিক কৰি তোমালোকে মোৰ চেনেলত গৈ বেলেগ বেলেগ অধ্যায়ৰ বেলেগ বেলেগ ভিডিঅ'ৰ প্লে'লিষ্ট পাবা প্লে'লিষ্টৰ ভিডিঅ'বোৰ একাধিক্ৰমে চাই যাব পাৰিবা দ্বিতীয়টো লিংক এইটো গতি বিষয়ৰ পাঠৰ প্লে'লিষ্টৰ লিংক তাত ক্লিক কৰিলে এই পাঠৰ ভিডিঅ'বোৰ একাধিক্ৰমে চাই যাব